আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ কাৰণে এটা বহুতো গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টো কৃষকসকলৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব কাৰণ নম্বৰ ইনষ্টলমেণ্টটো যিসকলে পোৱা নাই এক অক্টোবৰৰ পৰা পাব আৰু অসমত বহুতো বোৱা কৃষক আছিল সেইসকলৰ নামটো ৰিজেক্ট কৰা হৈছে আৰু সেইসকলৰ নামটো ৰিজেক্ট কৰি এটা নতুন লিষ্ট তৈয়াৰী কৰিছে সেই লিষ্টত যদি আপোনাৰ নাম আছে তেন্তে আপুনি এক অক্টোবৰৰ পৰা টকা পাব গতিকে আপুনি চাব পাৰে আপুনি কেনেকৈ চেক কৰিব এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব মই এই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম আপুনি তাত ক্লিক কৰি ডাইৰেক্ট এইটো পেজত আহিব পাৰিব নহ'লে আপুনি আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব তাত টাইপ কৰি দিব পি এম কিষাণ ডট গভ টুইণ্ট লিখি আপুনি চাৰ্চ কৰি দিব দিয়াৰ পিছত আপুনি পি এম কিষাণ আহিব পি এম কিষাণত আপুনি ক্লিক কৰি দিব পি এম কিষাণত ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো পেজলৈ আহিব ইয়াত দেখা পাব পে'মেণ্ট চাকচেছ অ'ৰ ডেছবোৰ্ড আপুনি ডেছবোৰ্ডত ক্লিক কৰি দিব ডেছবৰ্ডত ক্লিক কৰি দিব ডেছ ব'ৰ্ডত ক্লিক কৰি দিলে আপোনাৰ এইটো পেজ অ'পেন হ'ব ভিলেজ ডেছবোৰ্ড আপোনাৰ ভিলেজৰ ডে লিষ্টটো আপুনি চাব পাৰিব এইটো ষ্টেট আপোনাৰ ষ্টেটটো চিলেক্ট কৰি দিব তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব তাৰপিছত আপোনাৰ চাৰ্কলটো চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ ভিলেজটো চিলেক্ট কৰিব আপোনাৰ যোনখন ভিলেজ হয় আপোনাৰ ভিলেজখন চিলেক্ট কৰিব মই মোৰ ভিলেজখন চিলেক্ট কৰিছোঁ কৰাৰ পিছত আপুনি শ্ব' শ্ব'ত ক্লিক কৰি দিব শ্ব'ত ক্লিক কৰি দিয়াৰ পিছত আন এটা নতুন পেজ অ'পেন হ'ব এইটো ভিলেজ ড্ৰেছবোৰ্ড হয় আপুনি ভিলেজৰ সকলোখিনি ইয়াত চাব পাৰিব কিমানজন ফাৰ্মাচী ফাৰ্মা ৰেজিষ্টাৰ আছে থ্ৰী হাণ্ড্ৰেড ফ'ৰ্টিন ৰেজিষ্টাৰ আছে সেইটো মই যিটো গাঁৱত ৰেজি চিলেক্ট কৰিছোঁ সেইফালে চাব পাৰে পে'মেণ্ট ষ্টেটাছ কিমানজনে পে'মেণ্ট ৰিচিভ হৈছে ৰিচিপ্ট পে'মেণ্ট পাঁচজন মানুহে পে'মেণ্টটো পাইছে আৰু পা ৰিচিপ্ট পাৰ্চুৱেল পে'মেণ্ট টু টুৱেণ্টি নাইন এতিয়াও পাৰ্চুৱেল পে'মেণ্টটো এতিয়া আছে আৰু ন' ৰিচিপ্ট এইট্টি ন' ৰিচিপ্ট বুলি দেখাই আছে গতিকে আপুনি চাব পাৰে এনেকৈ আপোনাৰ কোনটো লিষ্টত নাম আছে আপুনি পে'মেণ্ট চাকচেছ কোনবিলাকে পে'মেণ্ট ছাকচেছ হৈছে এইটো আপুনি চাব পাৰে এই পাঁচজনৰ পে'মেণ্ট এতিয়ালৈকে ছাকচেছ হৈছে কিমান নম্বৰ ইনষ্টলমেণ্ট ছাকচেছ হৈছে আপুনি ইয়াত ক্লিক কৰিলে চাব পাৰিব এইটো চাব পাৰিব গতিকে যি পাঁচজনৰ ইনষ্টলমেণ্টটো ছাকচেছ দেখাইছে নাইন নম্বৰ ইনষ্টলমেণ্ট নাইন ইনষ্টলমেণ্টটো দান দেখাইছে আপোনাৰ নম্বৰ ইনষ্টলমেণ্টটো টকাটো সোমাই গৈছে সেই পাঁচজনত আৰু এই পাঁচজনে এতিয়ালৈকে টকা নম্বৰ ইনষ্টলমেণ্টত টকাটো পাই গৈছে যদি আপুনি পোৱা নাই আপোনাৰ লিষ্টটো কোন নম্বৰ কোনটো লিষ্টত আছে আপুনি চাব পাৰিব আৰু ৰিচিপ্ট পাৰ্চুৱেল পে'মেণ্ট আপোনাৰ নামটো যদি ৰিচিপ্ট পে'মেণ্টত নাই আপুনি পাৰ্চুৱেল পে'মেণ্টত চাই আপোনাৰ নামটো চাব পাৰে এইটো আপোনাৰ এইটো হৈছে আপোনাৰ পাৰ্চুৱেল পে'মেণ্ট এতিয়ালৈকে পে'মেণ্ট সোমোৱা নাই আপোনাৰ যদি পে'মেণ্ট হোৱা নাই আপুনি আধাৰ কাৰ্ড বা পান কাৰ্ড আপোনাৰ কৃষকৰ কৃষক অফিচত এগ্ৰিকালচাৰ অফিচত আমি আপুনি যায় জমা দিয়ক আপোনাৰ টকাটো পেণ্ডিং হৈ থাকিলে সোমাই যাব আৰু ৰিচিপ্ট ন' ন' পে'মেণ্ট এইবিলাকৰ ৰিচিপ্টে পে'মেণ্টেই হোৱা নাই আপুনি ইয়াত ক্লিক কৰিলে আপুনি চাব পাৰিব কি আছে ইয়াত দেখাই আছে কাৰেকশ্যন পেণ্ডিং ইজেট ইষ্টেটৰ পৰা এইটো কাৰেকশ্যনটো পেণ্ডিং দেখাই আছে আপুনি এইটো এগ্ৰিকালচাৰ অফিচত যায় আপুনি এইটো ঠিক কৰি ল'ব লাগিব আৰু ফাৰ্মাৰ আপুনি কিমানজন ফাৰ্মাৰ আছে ৰেজিষ্ট্ৰাৰ আপুনি এইটো চাইটত আহিলে ফাৰ্মাৰত আহিলে আপনি চাব এইটো ভিলেজত কিমানজন ফার্মার আছে রেজিস্টার গতিকে আপুনি এনেকৈ আপনার নামটো চেক পাৰে কোনটা লিষ্টত আপনার নামটো আছে যদি এতিয়াও টকা সোমোৱা নাই আপনি আপোনাৰ আপনার এগ্রিকালচার লগত আপুনি যোগাযোগ কৰক এক অক্টোবৰৰ পৰা নম্বৰ ইনষ্টলমেণ্টৰ টকাটো সোমাব যদি আপোনালোকৰ এতিয়াও সোমোৱা নাই এতিয়াও সোমাই আছে আপুনি এতিয়া এগ্ৰিকালচাৰ অফিচত যায় আপোনাৰ ডকুমেণ্টছখিনি জমা দিয়ক যিসকলৰ নাম ৰিচিপ্ট পাৰ্চুৱেল পে'মেণ্ট ৰিচিপ্ট পাৰ্চুৱেল পে'মেণ্ট আৰু ৰিচিপ্ট ন' পে'মেণ্টত আছে সেইসকলে এতিয়া আধাৰ কাৰ্ড বা পান কাৰ্ড আপুনি সকলোখিনি ডকুমেণ্টছ লৈ এগ্ৰিকালচাৰ অফিচত জমা দিয়ক জমা দিলে আপোনাৰ এক আগষ্টৰ পৰা টকা সোমাব গতিকে আপুনি চাৰি হাজাৰকৈ টকা লাভ কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে পিছে এটা লাইক কৰি দিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দি পাছত থকা বিলাইকণ বটনটো প্ৰেছ কৰি ৰাখিব থেংক ইউ